নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত ক্লাছ ছিক্সৰ গণিতৰ প্ৰথম অধ্যায়ৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি এইটটো আলোচনা কৰিম আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে এইটো কুৱেশ্যন আছে তোমাৰ পেজ নম্বৰ টুৱেণ্টি ফাইভত এতিয়া কুৱেশ্যনটো আছে চোৱা কষ্ট অফ এ বাছ টিকেট ফ্ৰম গুৱাহাটী টু যোৰহাট ইজ ফ'ৰ জিৰ' থ্ৰী মানে কি কৈছে এখন বাছৰ ভাড়া গুৱাহাটীৰ পৰা যোৰহাটলৈ কিমান চাৰিশ তিনি টকা ইফ দ্য ট'টেল কষ্ট অফ অল দ্য টিকেট এগেইনষ্ট দ্য চিট অফ দ্য বাছ ইজ এইটো কিমান দিয়া আছে টুৱেণ্টি ফ'ৰ থাউজেণ্ড ওৱান হাণ্ড্ৰেড এইট্টি ফাইন দ্য নাম্বাৰ অফ চিটছ অন দ্য বাছ মানে কি কৈছে যদি সেই বাছৰ যিমান চিট আছে তাৰ বিপৰীতে আমি কিমান পইচা দিব লাগে চৌবিছ হাজাৰ এশ আশী টকা তেতিয়াহ'লে বাছখনত কিমান চিট আছে সেইটো উলিয়াব লাগে এইটো একেবাৰে চিম্পুল আমি হৰণ কৰি দিব লাগিব চ' মই নেক্সট পেজত কেনেকৈ লিখিম সেইটো কৰি দিছোঁ চাবা টুৱেণ্টি এইট চলিশ্যন এতিয়া চোৱা আমাক প্ৰথমতে দি দিছে যে এটা চিটৰ বাবে চাৰিশ তিনি টকা চ' মই একেবাৰে সহজ ভাষাত লিখি দিম একেবাৰে চিম্পুলকৈ চ' ফৰ ৰুপিজ ফ'ৰ জিৰ' থ্ৰী ইজ ইকুৱেল টু ওৱান চিট বুজি পাইছা এতিয়া আমাক সুধিছে যে তোমাৰ চৌব্বিছ হাজাৰ এশ আশী টকাত তোমাৰ গোটেইখিনি চিট আমি কিনিব পাৰোঁ গোটেইখিনি চিটৰ ভাড়া আমি দিব পাৰিম তেতিয়াহ'লে পাঁচখনত কিমান ছিট আছে সেইটো সুধিছে চ' ফ'ৰ ৰুপিজ ইয়াত কিমান আছে ৰুপিচ তোমাৰ টুৱেণ্টি ফ'ৰ থাউজেণ্ড ওৱান হাণ্ড্ৰেড এইট্টি ৰুপিচ ইমানৰ বাবে আমি কিমান ছিট পাম সেইকাৰণে আমি কি কৰিব লাগিব টুৱেণ্টি ফ'ৰ থাউজেণ্ড ওৱান হাণ্ড্ৰেড এইটিক আমি ফ'ৰ জিৰ' থ্ৰীৰে হোৰাণ কৰিব লাগিব তেতিয়াহ'লে আমি কিমান চিট আছে সেইটো পাই যাম কেনেকৈ তোমালোকে বুজি পাইছা নিশ্চয় কাৰণ ধৰা তোমাৰ এখন বাছত কিমান চিট আছে আমি নাজানো সেইকাৰণে এইটো এক্স বুলি ধৰিছোঁ এতিয়া এটা চিটত যদি তোমাৰ চাৰিশ তিনি টকাকৈ হয় এক্সৰ লগত চাৰিশ তিনি টকাটো পূৰাণ কৰি দিলে আমি কি পাই যাম গোটেই মেলি কিমান ভাড়া দিব লাগে সেইটো পাই যাম ইয়াত আমাক দিয়াই আছে ভাড়াটো চৌবিছ হাজাৰ এশ আশী টকা চ' এতিয়া যদি আমি সেই এক্সটো লাগে অৰ্থাৎ কিমান ছিট আছে সেইটো লাগে লাগিলে আমি কি কৰিম চাৰিশ তিনিৰে এইটো হৰণ কৰি দিম বুজি পাইছে এইবাৰ পূৰণ হৈ আছে ইফালে গ'লে হৰণ হৈ যাব চাৰিশ তিনিৰে হৰণ কৰি দিলে আমি এইখিনি পাই যাম চ' এক্সৰ মানটো পাই যাম তেনেকুৱাকৈ আমি কৰিব লাগিব চ' এইটো কি হ'ব তোমাৰ হৰণ কৰি দিব লাগিব এতিয়া হৰণ কৰাটো চাবা মই কেনেকৈ কৰোঁ সেইটো দেখুৱাই দিম হৰণ কেনেকৈ কৰিব লাগে চ' টু ফ'ৰ ওৱান এইট জিৰ' এতিয়া ইয়াক খৰণ কৰিব লাগিব আমি ফ'ৰ জিৰ' থ্ৰীৰে এতিয়া দেখিছা তোমালোকে দুটা সংখ্যা চালে ইয়াত নহ'ব কাৰণ আমাক চাৰিশ তিনি দিয়াই আছে দুটা সংখ্যা চালে নহ'ব তিনিটা সংখ্যা চালে দুশ একচল্লিছ চাৰিশ তিনিটো বেছি ডাঙৰ ছ' আমি চাৰিটা সংখ্যাই চাম চাৰিটা সংখ্যা চালে চোৱা এবাৰ দিলে চাৰিশ হ'ব দুবাৰ দিলে আঠশ তিনিবাৰ দিলে বাৰ চাৰিবাৰ দিলে ষোল্ল পাঁচবাৰত বিছ অৰ্থাৎ দুহেজাৰ ছয়বাৰ দিলে কিমান হ'ব ছয় দি পূৰণ কৰি দিওঁ ছয় তিনিগুণ ওঠৰ শূন্য আছে ছয় ওঠৰ হ'ব আৰু ছয় চাৰিগুণ চৌব্বিছ অৰ্থাৎ টু ফ'ৰ ওৱান এইট পালোঁ আৰু এইফালে শূন্য এটা ৰৈ গ'ল চ' ৰৈ গ'লে ইয়াত ওপৰত শূন্য এটা দিলেই ইয়াত হৈ যাব চ' চাৰিশ তিনিৰে হৰণ কৰিলে কিমানবাৰ যাব ষাঠিবাৰ যাব ইজ ইকুৱেল টু ছিক্সটি অৰ্থাৎ ষাঠিটা ছিট থাকিব বাছখনত বুজি পাইছা ত' এইখিনি মই মুচি দিছোঁ বাৰু হৰণ কৰাখিনি তোমালোকে লিখি ল'বা আৰু তোমালোকে নিজে কৰিবা যদি কিবা ডাউট থাকে বা নিমিলে তেতিয়াহ'লে চাই ল'ব পাৰা বুজি পাইছা কি কৈছোঁ চ' শেষত লিখি দিবা ডিয়াৰ ফ'ৰ দ্য নাম্বাৰ দ্য নাম্বাৰ অফ চিট কিমান ছিট আছে তোমাৰ ছিক্সটি হাঁহকৰ ভিডিঅ'টো চাই ভালদৰে বুজি পাইছা যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ থেংক্স ফৰ ৱাটিং